নমস্কাৰ বন্ধু বন্ধুসকল, হীৰা মিশমাই আজি এটি গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিবলৈকে আপোনালোকৰ ওচৰলৈ আহিছোঁ। দুদিনমান আগৰ কথা যে এগৰাকী আৰক্ষী বিষয়াই এখন গাড়ীৰ পৰা 300 টকা লৈ আছে, যিটো ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ গৈছে। আৰু সেই আৰক্ষী বিষয়াজনে ক্ষমাও খুজিছে আৰু তেওঁৰ ভুল স্বীকাৰ কৰিছে, আৰু প্ৰতিজন মানুহে তেওঁক গৰিহণাও দিছে। অবভিয়াছলি এইটো গৰিহণা যোগ্য কথা, কিন্তু কথাটো হ'ল এই যে আৰক্ষী বিষয়াসকল বা ট্ৰেফিক পুলিচ, আমি য'ত পুলিচ শব্দটো ক'লে আমি যেন এটা সন্মানৰ, যিটো সন্মানেৰে আমি নামটো ল'ব লাগিছিল, যেন তাত কিবা এটা কমি হৈ গৈছে। কিন্তু কিয়, আজি পুলিচ বুলি ক'লে কিয় দোকানীবিলাকে এনেকুৱা এটা ভাৱ হয় যে এওঁলোকেতো পইচাই নিদিয়ে? গাড়ীৰ ড্ৰাইভাৰবিলাকে কিয় এনেকুৱা ভাবে যে গাড়ীখন এলাও নহ'ল, কি হ'ল, সেইটো ৰাস্তাৰে যোৱা পুলিচক পইচা দিলে হৈ যাব? আজি প্ৰতিজন মানুহে কিয় এনেকৈ ভাবে অকণমান ফাইন ফাইন নিদিওঁ, আমি পইচা অকণমান নিদিওঁ, ঘোচ অকণমান দি দিম, 100 টকা 200 টকা লাইচেঞ্চ নোহোৱাকৈ হ'ব, হেলমেট নোহোৱাকৈ হ'ব? কিয়? আচলতে খুব গুৰুত্বপূৰ্ণ এইটো বিষয় আৰু বহুত চিন্তনীয় বিষয়। কাৰণ চাওক, মই ভাবোঁ যে আৰক্ষী হওক, সেনা জোৱান হওক, এই যিটো বিভাগ, প্ৰশাসনিক বিভাগ, সেই বিভাগটো খুব গুৰুত্বপূৰ্ণ বিভাগ। আৰু এনেকুৱা এটা বিভাগ যিটো বিভাগ অবিহনে এখন দেশৰ মেৰুদণ্ড থাকিব নোৱাৰে। আজি যদি আমি এখন দেশৰ মাত্ৰ 1 ঘণ্টাৰ কাৰণেও যদি আৰক্ষী জোৱানৰ সেই ভূমিকাটো 1 ঘণ্টাৰ কাৰণে যদি বন্ধ কৰি দিওঁ, 1 ঘণ্টাৰ কাৰণে যদি কোনো পুলিচ বা আইনী ব্যৱস্থা নথকাকৈ মানুহক মুক্ত কৰি দিয়া হয়, সেই 1 ঘণ্টাতে কিন্তু আজিলৈকে যিমান অপৰাধ হৈছে তাতকৈ বহুগুণে বেছি অপৰাধ সংঘটিত। সঁচাকৈ আমি খুব সন্মান সহকাৰে স্মৰণ কৰা উচিত প্ৰতিজন আৰক্ষী জোৱান, প্ৰতিজন সেনা জোৱানক, কাৰণ তেওঁলোকে যি কামত ব্ৰতী হৈ আছে, যি কৰ্মৰে আমাৰ দেশখনক ৰক্ষা কৰি আছে, সেই কৰ্ম ইমান সহজ নহয়। আজি আপুনি মই আমি কি কৰিছোঁ, আজি আমি মনত উৎফুল্লিত হৈ আছোঁ যে পূজা আহি আছে, বিহু আহি আছে, এনেকুৱা আমি কিছুমান কিছুমান উৎসৱ আমি ঘৰৰ লগত খুব সুন্দৰকৈ উদযাপন কৰিবলৈকে সদায় মনতে এটা আশা বহি যাব। কিন্তু আশা আশাটো তেওঁলোকৰো থাকে, কাৰণ তেওঁলোক আৰক্ষী জোৱান হ'লে বা সেনা জোৱান হ'লেও তেওঁলোকোতো এজন মানুহ, তেওঁলোকৰ নিজৰ ব্যক্তিগত ফেমিলি আছে, তেওঁলোকৰ ঘৰুৱা মানুহ আছে, মাক আছে, দেউতাক আছে, ঘৈণীয়েক আছে, হয়তো ল'ৰা ছোৱালী, তেওঁলোকে সকলো সাংসাৰিক ত্যাগ, সকলো মায়ামোহৰ পৰা আঁতৰত থাকি পেলাই কি কৰিছে, কেৱল দেশৰ সেৱা কৰিছে। সঁচাকৈ আজি আমি প্ৰতিজন মানুহে চেলুট জনাওঁ, তেওঁলোকৰ সেই ত্যাগক আমি সন্মান জনাওঁ। কিন্তু সকলোতকৈ চিন্তনীয় বিষয়টো হৈছে এইটো যে এই যে এজন দুজন আৰক্ষী জোৱান বা সেনা জোৱানৰ এই যিটো কাম, বিশেষকৈ মই আসাম পুলিচৰ কথা কৈছোঁ বা পুলিচ বুলি কৈছোঁ, আসাম পুলিচ বুলি নহয়, অকল আৰক্ষীসকলৰ এই যিটো এজন দুজনে যিটো ভুল কৰে, যে গাড়ীৰ পৰা ঘোচত ঘোচৰ নামত টকা লোৱা, যিটো ইললিগেল হ'লেও তেওঁলোকে পাছ কৰি দিব, এই যিখিনি কাম, এইখিনি কামৰ বাবে সমগ্ৰ আৰক্ষী বা সমগ্ৰ পুলিচ জাতিটোকে আজি আমি মানুহবিলাকে গৰিহণা দিছোঁ। কিয় আপোনালোকে ইমান সুন্দৰ কাম কৰি আছে, যিটো কামৰ বাবে এখন দেশ ৰক্ষা হৈছে, আই মাতৃৰ সন্মান ৰক্ষা হৈছে, যিটো কামৰ বাবে আপোনালোকক সমগ্ৰ দেশবাসীয়ে শ্ৰদ্ধাৰে সোঁৱৰে, আজি আপোনালোকৰ বিষয়ে প্ৰতিজন মানুহেই ভাবে আৰু প্ৰতিজন মানুহেই ইমানখিনি বিশ্বাস কৰে যে যিকোনো এটা অপৰাধ হ'লে আপোনালোকৰ ওচৰ চাপি যাওঁ আমি। কাৰণ কিয়, যে আমি ন্যায়, আপোনালোকে আমাক ন্যায় দিব। প্ৰতিজন মানুহে চকু মুজি আপোনালোকক বিশ্বাস কৰে, যদি ক'ৰবাত আৰক্ষী জোৱান এজন আছে, তেতিয়াহ'লে হয়তো আমি নিশ্চিন্ত মনে এখন ট্ৰেইনত যাব পাৰোঁ, এটা অচিনাকি জেগাত যাব পাৰোঁ, যে আমাৰ ছেফটি আছে, কাৰণ তেখেতসকল ইয়াতে উপস্থিত আছে। কিমান সন্মান, কিমান বিশ্বাসৰ কথা! কিন্তু সেইখিনি অৱস্থাত এজন দুজন মানুহৰ কাৰণে, এজন দুজন আৰক্ষীৰ বাবে সমগ্ৰ আৰক্ষী বিভাগটোৱে আজি কিয় এনেকুৱা গৰিহণাৰ পাত্ৰ হ'বলগীয়া হৈছে? মই মোৰ মনত এইটো ভাব যে আমি প্ৰতিজন আৰক্ষী বিষয়াক যিটো সন্মান কৰোঁ, তেখেতসকলে এবাৰ ভাবি চাওক বেয়া কৰ্ম কৰাৰ আগতে, যে সমাজখন নিকা কৰাৰ বাবে আপোনালোকক ৰখা হৈছে, আৰু আপোনালোকে যদি দুৰ্নীতিৰ বাটবিলাক দেখুৱাই দিয়ে, তেতিয়াহ'লে মানুহৰ পৰা আপোনালোকে কেনেকৈ আশা কৰিব যে দুৰ্নীতিমুক্ত এখন সমাজ হওক?
আপোনালোকৰ উপস্থিতি আমাক ৰক্ষা কৰাৰ বাবে আৰু আমাৰ কৰ্ম হৈছে আপোনালোকক সহায় সহযোগিতা কৰাৰ বাবে। আজি আমি হেলমেট নিপিন্ধিলে আপোনালোকে ফাইন লোৱাটো আপোনালোকৰ কৰ্তব্য, লওক ফাইন, কিয় ঘোচৰ বিনিময়ত আজি আপোনালোকে এনেই যাব দিয়ে কাৰোবাক। আজি প্ৰতিজন মানুহে আপোনালোকক যিদৰে সন্মান কৰি ভয় কৰা উচিত, আৰু যদি আপোনালোকে ঠিক ৰাস্তাত নাথাকে তেতিয়াহ'লে আপোনালোকে কেনেকৈ আমাক দিশ দেখুৱাব। এই ভিডিঅ'টোৰ জৰিয়তে মই সমগ্ৰ আৰক্ষী তথা সেনা জোৱানক মোৰ শ্ৰদ্ধাৰে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ, আৰু লগতে আপোনালোকৰ ওচৰলৈ এটাই মই অনুৰোধ জনাব বিচাৰিছোঁ যে আপোনালোকৰ মাজত যদিও কাৰোবাৰ মনত সেই এটা দুটা তেনেকুৱা টাইপৰ মনোভাৱ আছে যে কাৰোবাক ডমিনেট কৰি পেলাই, কাৰোবাক খোজ লৈ পেলাই আমি সংসাৰ চলাম, তেতিয়াহ'লে নকৰিব। আজি সেইকাৰণে হয়তো আজি আৰক্ষী জোৱানৰ বা সেনা জোৱানৰ ল'ৰা ছোৱালীবিলাকে কথা শুনিবলগীয়া হয় যে পুলিচৰ সন্তান ক'ত ভাল হ'ব। এটা সময় আছিলে মই নিজে পঢ়াই থকা হায়াৰ ছেকেণ্ডেৰী স্কুলখনৰ এজন ল'ৰাই ষ্টেণ্ড কৰিছিলে। ষ্টেণ্ড কৰোঁতে যেতিয়া নিউজ এংকৰে যেতিয়া তেওঁ প্ৰথম প্ৰশ্ন কৰে যে তোমাৰ অনুভৱ কেনেকুৱা, তেতিয়া প্ৰথম লাইনটো তেওঁ কৈছিলে যে আজি মোৰ প্ৰথম কথাটো ক'বলগীয়া এইটোৱেই যে আৰক্ষী বা পুলিচৰ সন্তানো ভাল হ'ব পাৰে। কাৰণ সৰুৰ পৰা ডাঙৰ হ'লোঁ, ইমান ডাঙৰলৈকে আমি এটা কথাই শুনি থাকিলোঁ, পুলিচৰ সন্তান ভাল নহয়। কিন্তু কিয় আজি মই এই ৰিজাল্ট কৰিছোঁ আৰু মোৰ দেউতা পুলিচৰ হয়, তো আজি মই পুৰা ডাঠি ক'ব পাৰোঁ যে পুলিচৰ সন্তানো ভাল হয়, সঁচাকৈ ভাল হয়। কি কথা আছে যে পুলিচৰ সন্তান বেয়া হ'ব? আচলতে মানুহে এই এজন দুজন পুলিচৰ সেই কুকৰ্মক সোঁৱৰি পেলাই বাকী গোটেই সমগ্ৰ পুলিচ জাতিৰ সেই ত্যাগ তথা মহান কৰ্ম আজি সমূলি গ্ৰহণ কৰা নাই। সেয়েহে ককাইদেউ, আপোনালোকে এবাৰ ভাবি চাওক দেশৰ কথা, আৰু আপোনালোকে যি কৰ্ম কৰিছে সঁচাকৈ আই মাতৃক সন্মান জনাই আছে, যেনেকৈ আমাৰ দেশবাসীক সহায় সহযোগিতা তথা ৰক্ষা কৰি আছে। আপোনালোকৰ সেই কৰ্মত ব্ৰতী হৈ থাকক, আৰু এনেকুৱা কুকৰ্মৰ পৰা যাতে এজনো আৰক্ষী বা সেনা জোৱান যাতে কেতিয়াও যাতে লিপ্ত নহয়, সেয়াই মই মোৰ ফালৰ পৰা কামনা কৰিছোঁ। ফ্ৰেণ্ডছ, এইখিনি মোৰ মনোভাৱ আছিল, সম্পূৰ্ণ ব্যক্তিগত মনোভাৱ, কিন্তু কোনো কাকো ব্যক্তিগতভাৱে মই এটাক কৰিব বা মই কাৰোবাক ইম'চনেলি এটাক কৰিব বিচৰা নাই। আচলতে এই চিন্তাখিনি মোৰ মনত আহি আছিলে, আৰু যদি ইয়াতে কিবা ভুল হৈছে আপোনালোকে দেখাই দিয়ক, মই তাক গ্ৰহণ কৰিবলৈ সম্পূৰ্ণ ৰাজি। আৰু কথাটো হ'ল, যদি আপোনালোকো মোৰ সৈতে একমত তেতিয়াহ'লে মোক জনাব, কাৰণ আপোনালোকৰ সেই এটা কমেণ্টে মোক বহুত উৎসাহ দিয়ে, আৰু মই আগলৈকে মোৰ মনোভাৱবিলাক, যিটো সামাজিক চিন্তা, সেই চিন্তাটো আপোনালোকৰ লগত প্ৰকাশ কৰিবলৈকে মই দুগুণে উৎসাহিত হ'ম। সেয়েহে বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টোত আপোনালোকে ভাবিছে যে আপোনালোকৰ মনৰ লগত মিলিছে, তেন্তে লাইক কৰিব আৰু কমেণ্টত জনাব আপোনালোকৰ মতামত, আৰু ইচ্ছা কৰিলে আপোনালোকে শ্বেয়াৰ কৰি দিব। হয়তো এজন দুজন আৰক্ষীৰ ওচৰলৈও যদি যায় তেতিয়ালৈ হয়তো কিবা কামত আহেয়ে। আৰু বাকী যদি ভাল লাগিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।